কিন্তু যিখিনি হৈ গল এখিনি তো ভুলটো খুদাব নোৱাৰে না কোনো মৰা মানুহটো জেনে আপুনি জিয়াই আনিব পাৰিব জানো যিটো মানুহ মৰিলে তাক খৰি কাট দি পেলাই তাক হেৰি কৰা গ'ল সেইটো মানুহ উঠাই আনিব পৰা নাযায় গতিকে এতিয়া নতুনৰ পৰা তেওঁ যেতিয়া 2023 চনৰ পৰা বোলে এইটো হেৰি বন্ধ কৰা হওক বাল্য বিবাহ কথাটো তে সেইটো কথা চবেই ছাপৰ্ট কৰিলে হয় একো ভাল কৰা নাই মুখ্যমন্ত্ৰী আমি এতিয়া তাৰমানে সেইটো আমি ভাল পোৱা নাই তাকতো আমি এ ৰাজা কৈছোঁ সমৰ্থন নকৰোঁ কিন্তু এতিয়া যিটো হৈ গ'ল তেওঁলোকক এতিয়া হাজবেণ্ডবোৰক নি পেলাই এতিয়া সংসাৰবিলাকটো ফেৰ কৰা নিচিনা হৈছে ন অবভিয়াছলি মানে যেতিয়াৰ পৰা বিজেপি চৰকাৰ আহিছে জনসাধাৰণে তেতিয়াৰ পৰা বস্তু বাহিনী দামৰ পৰা ধৰি আদি কৰি সকলো কামতে মানে জনসাধাৰণে কষ্ট ভুগিব লগা হৈছে আপোনাৰ চাওক এতিয়া গাৰ্জেনবিলাকে নিজে চাব লাগে যে এতিয়া ছোৱালীজনী কিমানখিনি ডাঙৰ হৈছে এতিয়া সেই ছোৱালীজনীৰ মাথাত যদি আপুনি গোটেইখিনি এতিয়া সংসাৰৰ বোজাটো দি দিয়ে ছোৱালীজনীয়ে ইমানখিনিতো বুজা হোৱা নাই যোনখিনি সময়ত এতিয়া পঢ়া শুনা কৰিব লাগে তাই সেইখিনি সময়ত আপোনাৰ ল'ৰা ছোৱালী জন্ম দিছে সংসাৰ পাতি আছে সেইবিলাকটোতো ধৰি লওক তাই সেইখিনি বুজি পোৱা ছোৱালীয়ে নহয় না যে আপোনাৰ গোটেইখিনি চম্ভালিব পাৰিব ঘৰ সংসাৰ কাৰণ সৰুতে ল'ৰা ছোৱালী বিয়া কৰি পেলাই নষ্ট হৈ যায় বহুত কিবা কিবি হৈ যায় বেমাৰ চেমাৰ হৈ যায় গতিকে সেইটো সময়ত বিয়া পতা বয়স নহয় নহয় মই বিপক্ষে বাল্য বিবাহ কৰিব মোৰ মতেদি নালাগে আচলতে সেইটো আচল কথা বাকী আৰু মই একো নকওঁ মই বিচাৰোঁ তাৰমানে বাল্য বিবাহটো তাৰমানে বেয়াই কিয় জানানে সৰু সৰু ল'ৰা ছোৱালীবিলাক যেতিয়া বিয়া হ'ব তেতিয়া সিহঁতৰ সাংসাৰিক জীৱনত তাৰমানে বহুত মানে বহুত বিজুতি ঘটে আৰু অপক্ষেও নহয় বিপক্ষেও নহয় কিন্তু আগত আগত যিবিলাক তাৰমানে বিবাহ হ'ল সিহঁতক আৰু তাৰ জেল জৰিমনা কৰিব নালাগে এতিয়া যিটো তাৰমানে নতুন আইন ওলাইছে এতিয়াৰ পৰা তেওঁলোকক সজাগতা কৰি দিব লাগে আমি সপক্ষে কৈছোঁ না ভাল কৰিছে কাৰণ আজিকালি ল'ৰা ছোৱালী সৰুতে বিয়া পাতি পিছত ভৱিষ্যত কিমান বেয়া হয় না বয়সক লৈকে বেয়া হৈ যায় ভাল কৰিছে বেয়া কৰা নাই এইটো এইটো চৰকাৰে জানিব আৰু কোনটো কৰিলে ভাল হয় না আমিতো আৰু কি ক'ম আৰু চৰকাৰে জানে কোনটো কৰিলে ভাল হয় সেইটোৱে আৰু মই বাল্য বিবাহৰ যিবিলাক হেৰি কৰিছে ভালে হৈছে মুখ্যমন্ত্ৰী যি কৰিছে ভালে কৰিছে কিন্তু মানে যিখিনি কৰিছে সেইখিনি এতিয়াৰ পৰা ধৰিব লাগিছিলে সেইটো হ'লে বেছি ভাল হ'ল আৰু আগৰখিনি যি হ'ল হ'ল আৰু কিন্তু এতিয়াৰ পৰা ধৰিলে বেছি ভাল হ'ল আৰু মুখ্যমন্ত্ৰী ভালে কৰিছে আমাৰ সময়টোৰ কথা আমি কি ক'ম বাবা আমি এতিয়া তাৰমানে সেইটো আমি ভাল পোৱা নাই তাকতো আমি এ ৰাজা কৈছোঁ নকৰা নাই সেই ছোৱালীগিলানেতো ভোট দিছে ভোট নেদাকেতো ছোৱালী ডাঙৰ মানুহ তাক আমি কৈছোঁ কৰাৰ পিছত এই ফুটপাথত আমিয়ে বহি আছোঁ কিন্তু একো ভাল কৰা নাই ভাল একো কৰা নাই এতিয়াৰ পৰা ধৰক সি এতিয়া যোনী হয় বিয়া এতিয়াৰ পৰা ধৰক এই 20 বছৰ আগৰ পৰা কথা ধৰিব নালাগে নহয় ল'ৰা ছোৱালী হোৱাৰ পিছত সেই ধৰিলে কি হ'ব ধৰিব নালাগে আমি মই ছাপোৰ্ট নকৰোঁ অন্যই কৰিব পাৰে মই ছাপোৰ্ট নকৰিব পাৰোঁ অঁ নিৰ্দেশ মানে কি হ'ল বাল্য বিবাহটোতো এটা আইনগতভাৱে মানে হেৰি কিন্তু মানে আইনগত কথা নহয় বাল্য বিবাহ হ'ব নালাগে কিন্তু এতিয়াতো বাল্য বিবাহ যি হৈ গ'ল আৰু আগতে এতিয়া এনেকুৱা এখন আইন হওক যাতে বাল্য বিবাহ আৰু ভৱিষ্যতে নহয় সেইটোৰ সপক্ষেই থাকিম আমি আৰু এতিয়া যিবিলাক কৰায়ত্ব কৰি আছে সেইটো কিমান দূৰ মানে ভাল কথা হৈছে আমি সেইটো ক'ব নাযাওঁ মেইন কথা এতিয়া বাল্য বিবাহ হ'ব নালাগে আৰু সেইটোৱে ক'ম বিবাহ আচলতে যি হয় ন বাল্য বিবাহ আচলতে যিটো কথা আচলতে চৰকাৰে কৈছে সেই আপুনি আপোনালোকে সমৰ্থন কৰে নে নকৰে বাল্য বিবাহ যিহেতু বহুতে ৰঙা ঘৰ আলহী হৈছে সমৰ্থন নকৰোঁ কিন্তু এতিয়া যিটো হৈ গ'ল তেওঁলোকক এতিয়া হাজবেণ্ডবোৰক নি পেলাই এতিয়া সংসাৰবিলাকটো ফেৰ কৰা নিচিনা হৈছে ন আপোনাৰ চাওক এতিয়া গাৰ্জেনবিলাকে নিজে চাব লাগে যে এতিয়া ছোৱালীজনী কিমানখিনি ডাঙৰ হৈছে এতিয়া সেই ছোৱালীজনীৰ মাথাত যদি আপুনি গোটেইখিনি এতিয়া সংসাৰৰ বোজাটো দি দিয়ে ছোৱালীজনীয়ে ইমানখিনিতো বুজা হোৱা নাই যোনখিনি সময়ত এতিয়া পঢ়া শুনা কৰিব লাগে তাই সেইখিনি সময়ত আপোনাৰ ল'ৰা ছোৱালী জন্ম দিছে সংসাৰ পাতি আছে সেইবিলাকটোতো ধৰি লওক তাই সেইখিনি বুজি পোৱা ছোৱালীয়ে নহয় না যে আপোনাৰ গোটেইখিনি চম্ভালিব পাৰিব ঘৰ সংসাৰ সেইটোতো মানে ভুল কৰে সেইখিনি বস্তুটো সেইখিনি চাব লাগে ছোৱালীজনী কিমানখিনি আগুৱাই নিব পাৰে সেইটো চাব লাগে পঢ়া শুনাৰ ক্ষেত্ৰত হওক ছোৱালীজনী আগুৱাই নিয়াটো বা পঢ়া চৰকাৰী স্কুলতে হওক ক'ৰবাতে হওক তাইক পঢ়া শুনাই ভাল ছোৱালীজনী কৰিব লাগে আৰু এইধৰণে আচলতে ভালে হ'ব গ্ৰহণযোগ্য নহয়েই মই সমৰ্থনে নকৰোঁ কিহৰ কাৰণে নকৰোঁ ইমান কম বয়সত ল'ৰা ছোৱালী বিয়া দিব এইবিলাক এটা সময়ত যাই বেমাৰী হৈ পৰিব আৰু নিজে ভুগি মৰিব ছোৱালীটোৰ অৱস্থা লাইফটো বৰবাদ হৈ যাব এইবিলাক কিছুমান কাৰণ আছে যে কম বয়সত ল'ৰা ছোৱালী বিয়া হ'লে বাল্য বিবাহ হ'লে কি ক্ষতি হয় সেইটো পাছতে ফিউচাৰত মা দেউতাই ভুগিব লাগে সিহঁতৰ যন্ত্ৰণা
আৰু কেনেকুৱা ধৰণৰ সমস্যা হ'ব পাৰে? আছে বহুত ধৰণৰ সমস্যা, ইমান কিমান সমস্যাৰ কথা ক'ম আৰু, এইবিলাক ফেমিলি মেটাৰৰ সমস্যা বহুত থাকে। কথা উল্লেখ কৰি ওলা গৈছে যে গ্ৰহণযোগ্য নহয় বুলি সকলোৱে কৈছে, কিন্তু যিসকলে আগতে বিয়া পাতিলে তেখেতসকলৰ নিজৰ সন্তানো আছে, এই সন্তানটোক নিজৰ যেতিয়া দেউতাকটো অপৰাধী হিচাপে থানালৈ লৈ যোৱা যায় তেতিয়া বহুতৰ বেয়া লাগে নিজৰ দেউতাক। তো এই আগতে হোৱা ঘটনাটো এতিয়া সমস্যা হিচাপে সমাধান কৰিলে হ'ব নেকি? সেইটো নহয় মোৰ মতেদি, কাৰণ কিয় হৈ যোৱাখিনি হৈ যাব দিব লাগিছিলে। এতিয়া নেক্সট বোলে 2023 চনৰ পৰা নতুন আঁচনি ধৰক যেনেকৈ নতুন নিয়মবিলাক ওলাইছে তেনেকৈ এতিয়াৰ পৰা আৰম্ভ কৰিব লাগিছিলে, কিন্তু এইটো কাৰণতে এতিয়া কিমান মানুহে হাৰাশাস্তি হৈছে অভিয়াছলি, মানে যেতিয়াৰ পৰা বিজেপি চৰকাৰ আহিছে জনসাধাৰণে তেতিয়াৰ পৰা বস্তু বাহিনী দামৰ পৰা ধৰি আদি কৰি সকলো কামতে মানে জনসাধাৰণে কষ্ট ভুগিব লগা হৈছে। আমিও এতিয়া জেনেৰেল আমি মিডল ক্লাছ মানুহ, আমিও হাজিৰা কৰি খাই আছোঁ, আমি তেনেকুৱা ধৰি লওক একো কাৰো ওচৰত কেতিয়াও মাত মাতিব যোৱা নাই সেই বিষয়লৈ, কিন্তু ৰাইজৰ বহুত কষ্ট হৈছে এইটো মই নিজে অনুভৱ কৰিব পাৰিছোঁ। এতিয়া যিমানখিনি মানুহ ধৰ ফেচবুকত নিউজত দি আছে চবেই কিমান অসুবিধাৰ সন্মুখীন হৈছে সেইটোতো তোমালোকেও জানা বা ৰাইজেও জানিছে গম পাইছে, হয়নে? যিটো আগতে হৈ গ'ল এইটো হৈ যাব দিব লাগিছিল, এতিয়া বৰ্তমান আপুনি হেৰি কৰক বাল্য বিবাহ আচলতে আপুনি মানে কৰাব নালাগে সেইটো ময়ো মানো, চবেই জানে, আজি চবেই জানে যে বাল্য বিবাহটো হ'ব নালাগে, কিন্তু যিখিনি হৈ গ'ল এইখিনিতো ভুলটো শুধাব নোৱাৰে না কোনো, মৰা মানুহটো যেনে আপুনি জীয়াই আনিব পাৰিব জানো? যিটো মানুহ মৰিলে তাক খৰি কাঠ দি পেলাই তাক হেৰি কৰা গ'ল সেইটো মানুহ উঠাই আনিব পৰা নাযায়, গতিকে এতিয়া নতুনৰ পৰা তেওঁ যেতিয়া 2023 চনৰ পৰা বোলে এইটো হেৰি